আছে আপোনালোক আজি মই আপোনালোকৰ মাজলৈ এটা ভিডিঅ' লৈ আহিছোঁ যিটো এটা মেকআপ লুক হয় আৰু মই এই মেকআপ লুকটো কেনেকৈ ক্ৰিয়েট কৰিছোঁ যদি আপোনালোকে চাব বিচাৰে তেন্তে ভিডিঅ'টো শেষলৈ চাবলৈ নাপাহৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে নটিফিকেশ্যন বেলটো টিপি দিব যাতে মই আগলৈ যিমান ভিডিঅ' দি থাকোঁ আপোনালোকে যাতে মিছ নকৰে First, মই ইয়াত ইউজ কৰিছোঁ নাইকাৰ স্কিন RX ময়শ্চাৰাইজাৰ উইথ SPF 15 মই ডটকৈ গোটেই ফেচত এপ্লাই কৰি ভালকৈ মাছাজ কৰি ল'ম তাৰপাছত মই ইয়াত ইউজ কৰিছোঁ মেবিলাইনৰ এজ ৰিভাইন কনচিলাৰ মই মোৰ আণ্ডাৰ আই এৰিয়া আৰু য'ত মোৰ অকণ ব্লেক হেৰি আছে তাত মই ভালকৈ লগাই পেলাই ব্লেণ্ড কৰি ল'ম বিউটি ব্লেণ্ডাৰৰ সহায়ত আৰু বিউটি ব্লেণ্ডাৰটো সদায় আপুনি ডেম্প কৰি ল'ব লাগে ডেম্প বিউটি ব্লেণ্ডাৰ এপ্লাই কৰিলে আপোনাৰ মেকআপটো বহুত দেৰিলৈকে লং লাষ্টিং হৈ থাকে তাৰপাছত মই ইয়াত ইউজ কৰিছোঁ লেকমি CC ক্ৰীম ডটকৈ মই লগাই পেলাই তাৰপিছত বিউটি ব্লেণ্ডাৰেৰে মই ভালকৈ গোটেই ফেচত ব্লেণ্ড কৰি ল'ম গোটেই ফেচত মই ভালকৈ ব্লেণ্ড কৰি ল'ম তাৰপাছত মই মোৰ যিটো ফাউণ্ডেশ্যন সেইটো ছেট কৰিবলৈ কাৰণে মই কম্পেক্ট ইউজ কৰিছোঁ লেকমি ছান এক্সপাৰ্ট উইথ PA++ তাৰপাছত মই ইয়াত মোৰ আইব্ৰ'জ ছেট কৰি লৈছোঁ আইব্ৰ' ইজ এন ইম্পৰ্টেণ্ট ষ্টেপ তাৰপাছত মই ইয়াত এটা মেবিলাইনৰ ষ্টুডিঅ' মাষ্টাৰ পেলেট আছে য'ত আপোনাৰ হাইলাইটাৰ ব্লাছ আৰু দুটা বেলেগ শ্বেড থাকে যিটো আপুনি এজ এ ব্লাছাৰ ইউজ কৰিব পাৰে আৰু আই শ্বেডো হিচাপেও ইউজ কৰিব পাৰে তাৰেই মই ব্লাছৰ কাৰণে পিংক শ্বেডটো ইউজ কৰি পেলাই যিটো হাইলাইটিং শ্বেড আছে সেয়া মোৰ হাই পইণ্টছত মই মোৰ হাইলাইটাৰটো এপ্লাই কৰি ল'লোঁ কিউপিড বো চিক বনছ তাৰপাছত ইয়াত মই কণ্ট্ৰৰিঙৰ কাৰণে ইউজ কৰিছোঁ চুগাৰৰ এটা কণ্ট্ৰ'ৰ পেলেট কণ্ট্ৰ'ৰ ইউজ কৰিলে আপোনাৰ ফেচটো আপলিফ্ট দেখায় আৰু তাৰপাছত মই কণ্ট্ৰ'ৰ ইউজ কৰি পেলাই আকৌ মই সেই যিটো মেবিলাইনৰ ষ্টুডিঅ' মাষ্টাৰ পেলেট আছে তাৰে মই এটা পিংক শ্বেড লৈ পেলাই মই মোৰ আইজত ভালকৈ লগাই পেলাই ভালকৈ ব্লেণ্ড কৰি ল'ম আই শ্বেডো ব্লেণ্ড হৈ যোৱাৰ পাছত মই মোৰ আইলিডছত যিটো হাইলাইটাৰ আছিলে সেই হাইলাইটাৰটো লগাই ল'ম তাৰপাছত মই ইয়াত ইউজ কৰিছোঁ ফেচ পেনেলৰ কাজল লগোৱাৰ পাছত মই ইয়াত লগাইছোঁ আইলাইনাৰ লগোৱা হৈ গ'ল তাৰপাছত মই মোৰ আইব্ৰ'জটো ভালকৈ এটা স্পুলিৰ হেল্প লৈ পেলাই ভালকৈ ছেট কৰি লৈছোঁ তাৰপাছত মই মাস্কাৰা লগাইছোঁ উইদাউট মাস্কাৰা আই লুক কেতিয়াও কমপ্লিট নহয় সেইকাৰণে মাস্কাৰা লগাবলৈ কেতিয়াও পাহৰিব নালাগে তাৰপাছত মই শেষত মই মোৰ ইয়াত ফেভৰেট লিপষ্টিক যিটো পিংক শ্বেড হয় মেবিলাইনৰ ছুপাৰ ষ্টে সেইটো মই লগাই লৈছোঁ আৰু এইটো হৈছে মোৰ ফাইনেল লুক আশা কৰোঁ আপোনালোকে মোৰ এই লুকটো ভাল পালে